হাই মাইনেমি চিৰিয়াছ খান আৰু মই তোমালোকৰ অনলাইন টিচাৰ আজি মই তোমালোকক বুজাই দিম বা বিশ্লেষণ তোমালোকলৈ আগবাঢ়াম সেইটো হৈছে ক্লাছ নাইনৰ সাধাৰণ বিজ্ঞানৰ তিনি নম্বৰ চেপ্তাৰ অনু আৰু পৰমাণু এটমছ এণ্ড মলিকুলছ চ' এটমছ এণ্ড মলিকুলছ এইবোৰৰ বিষয়ে বিভিন্ন বিজ্ঞানীসকলে আগৰ পৰাই অতীতৰ মানুহবিলাকে বিভিন্ন ধৰণৰ মত পোষণ কৰিছিল যদিও শেষলৈকে আমি এইটোকে গ্ৰহণ কৰিবলগীয়া হ'ল যে পৰামাণুবোৰ হৈছে বা এটমবোৰ হৈছে আটাইতকৈ ক্ষুদ্ৰতম একক কোনো এটা বস্তুৰ আটাইতকৈ যিটো সূক্ষ্মতম ক্ষুদ্ৰতম একক আছে সেইটোক আমি পৰামাণু বুলি ক'ম বা কোৱা হয় উদাহৰণ হিচাপে লোৱা যাওক যেতিয়া আমি বিল্ডিং সাজোঁ অট্টালিকা সাজোঁ তেতিয়া সেই অট্টালিকাৰ ক্ষেত্ৰত কি হ'ব সেই অট্টালিকাবোৰ প্ৰাৰম্ভিক বস্তুবোৰ কি আছিল শিল বালি বা চিমেণ্ট গতিকে তাৰে ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম কি আছিল বালি বা চিমেণ্টৰ দানা গতিকে সেই বালি বা চিমেণ্টৰ দানা যিটো আটাইতকৈ ক্ষুদ্ৰতম আছিল সেই ক্ষুদ্ৰতম এককটোক কোৱা হ'ব সেই বিল্ডিংটোৰ ক্ষেত্ৰত পৰামাণু বা এটম গতিকে নিশ্চয় বুজিব পাৰিছে আৰু এটা এক্সাম্পল দিয়া আছে কিতাপত যে ও সাফলিয়ে যিটো ঘৰ আছে মাটিৰ যিটো ঘৰ আছে ও সাফলিয়ে বা পোক পৰুৱাই যিটো মাটিৰ পৰুৱাই যিবিলাক ঘৰ আছে সেই ঘৰৰ আটাইতকৈ ক্ষুদ্ৰতা মাংস কি ধূলি বা বালি সেই সূক্ষ্মতম যিটো কণিকা আছে সেইটো গতিকে সেই কণিকাটো সেই যিটো ঘৰ আছে সেইটোৰ ক্ষেত্ৰত পৰামাণু বুলি কোৱা হয় গতিকে আমি পৰামাণু বুজিলেও এতিয়া অনু কি চ' ইটছ ভেৰি চিম্পুল অনুবোৰ হৈছে যে পৰামাণবোৰ কেইটামান লগ লাগি লগ লাগি এটা দানা বা এটা সূক্ষ্ম এটা গোট যিটো সৃষ্টি হয় সেই গোটটোক অনু বুলি কোৱা হয় সেই গোটটোক অনুবুলি কোৱা হয় আৰু এই এই মত পোষণ কৰিছিল আমাৰ বিজ্ঞানী এণ্টনিভন এল লেভিয়াৰে গতিকে মনত মনত ৰাখিবা আৰু দেখা যায় যে আমাৰ কেনেকুৱা অনু আৰু পৰামাণু হয় সেইটো হ'ল আমাৰ তাৰপিছত অনুপৰামাণু বা মৌল বা যৌগ এইবোৰ গঠন হৈ কি হয় যেতিয়া কিছুমান ৰাসায়নিক যিবিলাক বিক্ৰী বিক্ৰিয় সংঘটিত হয় কেমিকেল ৰিয়েকশ্যন যিবিলাক হয় যিটো আমি সঘনে দেখিবলৈ পাওঁ গতিকে এই কেমিকেল ৰিয়েকশ্যনবোৰ কেনেকুৱা হয় আৰু এই ইয়াৰ ক্ষেত্ৰত দুটা বিধি মন কৰিবলগীয়া কিতাপত উল্লেখ আছে তোমালোকে নিশ্চয় ধৰিব পাৰিছা বিধি দুটা হৈছে এটা হৈছে ভৰণ নিত্যতা বিধি ল অফ কনজাৰ্ভেশ্যন অৱ মাছ আৰু আনটো হৈছে স্থিৰানুপাত বিধি লছ অফ কনষ্টেণ্ট প্ৰপ'চন মই ইয়াত ডিজিটেল বৰ্ডলৈ আগবাঢ়িছোঁ রাসায়নিক সংযোগের বিধি আর এই বিধিমতে যে এই বিধি কেন যে বিভিন্ন পরীক্ষা নিরীক্ষার অন্তত লেভোসিয়ার আর জুসেফে রাসায়নিক বিক্রিয়ার ক্ষেত্র দুটা সূত্র প্রতিষ্ঠা করেছিল অর্থাৎ যে আমার যে বিভিন্ন ধরনের রাসায়নিক বিক্রিয়া হয় যে উদ্ভিদে নিজের নিজে প্রস্তুত করে তাতে রাসায়নিক বিক্রিয়া হয় আমার খাদ্য হজম হওয়া তাতে রাসায়নিক বিক্রিয়া হয় এটা পদার্থ আন এটা পদার্থ যে পরিবর্তন হয় যিকোনো বা যেতে আমি চা চাহ বলা যেতে আমি তাত কি হয় চাহপাত দিয়া হয় চাহপাত দিয়া হয় তাৰপিছত পানী দিয়া হয় চেনি দিয়া হয় প্লাছ চেনি দিয়া হয় তাৰপিছত কি হয় তাৰপিছত সেই চাহ হয় গতিকে এইটো এটা ৰাসায়নিক বিক্ৰিয়া আৰু এই ৰাসায়নিক বিক্ৰিয়াত কৈছে যে দুটা সূত্ৰ এই ৰাসায়নিক বিক্ৰিয়াৰ ক্ষেত্ৰত দুটা সূত্ৰ মন কৰিবলগীয়া এটা হৈছে ভৰৰ বিধি নিত্যতা বিধি বা ভৰৰ ৰক্ষণশীলতাৰ সূত্ৰ এই সূত্ৰমতে যে কোনো এটা ৰাসায়নিক বিক্ৰিয়াত ভৰৰ সৃষ্টিও কৰিব নোৱাৰি অধ কৰিব নোৱাৰি মানে ইয়াত যিমানখিনি ভৰ আছে মানে যিমানখিনি ভৰ কোনো এটা ৰাসায়নিক বিক্ৰিয়াৰ যোগ হৈছে ঠিক সিমানখিনি ভৰ সেই সেই ৰাসায়নিক বিক্ৰিয়াটোত উৎপন্ন হ'ব ইয়াৰ ভৰ কোনো ইয়াত কোনো নতুনকৈ কোনো ভৰ সোমাবও নোৱাৰে ইয়াত নতুনকৈ কোনো ভৰ সোমাবও নোৱাৰে নোৱাৰে বা ইয়াৰ পৰা কোনো ধ্বংস হ'ব নোৱাৰে যিখিনি আছিল সেইখিনি থাকিব কোনো এটা ৰাসায়নিক বিক্ৰিয়াত আগতে যিখিনি আছিল ঠিক সেইখিনি থাকিব যে চাপ'জ ধৰা হ'ল যে তুমি চেনি আৰু নিমখ বা পানী পানী মিহলাই তুমি উতলাইছা উতলাই চাহ প্ৰস্তুত কৰিছা গতিকে তোমাৰ যিখিনি চাহ হ'ব বা যিখিনি বস্তু তোমাৰ প্ৰডাক্ট হিচাপে উৎপন্ন হ'ব তাৰে যিখিনি ভৰ আছিল প্ৰডাক্টটোৰ ঠিক সমানখিনিয়ে ভৰ হ'ব যদি তুমি চাহৰ যদি জলীয় গছপখিনি যদি তুমি ধৰি ৰাখা কিবা ধৰি ৰাখিবলৈ ব্যৱস্থা কৰা তেনেহ'লে যদি তাৰ ভৰটো তুমি জোখা তেতিয়াহ'লে তোমাৰ যিটো ভৰ আগতে আছিল যিটো ভৰ সেইটো সেইখিনি ভৰ পিছতো থাকিব তাত কোনো ভৰৰ কোনো ক্ষয় ক্ষতি সাধন নহ'ব নোৱাৰে চ' সেইটোৱে গৈছে মাছ কেন নেডাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰইড ইন এ কেমিকেল ৰিয়েকশ্যন কোনো এটা ৰাসায়নিক বিক্ৰিয়াত কোনো সৃষ্টি হ'ব নোৱাৰে ধ্বংস হ'ব নোৱাৰে এতিয়া আমাৰ হ'ল দ্বিতীয় অনুপাত দ্বিতীয় সূত্ৰ আৰু সেইটো হৈছে স্থিৰানুপাত বিধি বা স্থিৰানুপাতৰ সূত্ৰ এই সূত্ৰমতে কি কৈছে যে কোনো এটা ৰাসায়নিক বিক্ৰিয়াত ধৰা হ'ল এই চাহৰ কথা কি ক'ব পাৰি যে চেনি চেনি আৰু কি পানী পানী দি পেলাই কি কৰা হয় চাহপাত চাহ তৈয়াৰ কৰা হয় হয়নে আৰু এই বিধিমতে যে এটা ৰাসায়নিক যোগত মৌলসমূহ সদায় নিৰ্দিষ্ট ভৰৰ অনুপাতত থাকে ধৰা হ'ল তুমি চেনি তুমি এক কাপ দিছা আৰু পানী তিনি কাপ দিছা গতিকে টুটেল কিমান হ'ব তোমাৰ চাৰি কাপ হয়নে গতিকে এইটোৰ যিটো অনুপাত গতিকে চাহৰ যিটো অনুপাত সেইটো চাহৰ অনুপাতটো একেই ৰাখিব লাগিব চেনি এক কাপ দিলে আৰু পানী তিনি কাপ দিলে তোমাৰ চাহৰ সোৱাদটো ঠিকে থাকিব নহ'লে যদি চেনি তুমি তিনি কাপ দিয়া পানী যদি তুমি পাঁচ কাপ দুই কাপ তিনি কাপ দিয়া তেতিয়া তোমাৰ কোনো নহ'ব সেইটো চাহ নহ'ব সেইটো খাব পৰা নাযাব গতিকে যেতিয়া চাহ প্ৰস্তুত কৰিব হ'লে কৰিবলৈ হ'লে কি হ'ব এক কাপ চেনি ধৰা হ'ল সেইটো ধৰি লোৱা হৈছে এক কাপ চেনি আৰু কি তিনি কাপ পানী দিব লাগিব আৰু এইটো হৈছে ইয়াৰ অনুপাত ওৱান ইজ টু থিডি এইটো অনুপাতত যদি তুমি চেনি আৰু পানী দিয়া তেতিয়াহ'লে তোমাৰ চাহ প্ৰস্তুত হ'ব ঠিক তেনেকুৱা সেইটোৱে কৈছে যে এটা ৰাসায়নিক বিক্ৰিয়াত মৌলসমূহৰ সদায় নিৰ্দিষ্ট ভৰৰ অনুপাত থাকে আৰু এইটো যিটো অনুপাত আছে আৰু এইটো যিটো ভৰৰ যিটো অনুপাত আছে এইটো চাহৰ ক্ষেত্ৰত এইটো হ'বই লাগিব নহ'লে সেইটো নহয়েই গতিকে সেইটো গৈছে ইন এ কেমিকেল কম্পাউণ্ডছ ইলিমেণ্টছ আৰ ৰিমেইনছ ছেম ইন ডেফিনেট প্ৰপ'ৰ্চন এতিয়া তোমাৰ ইয়াত কিতাপত উল্লেখ কৰা ধৰণে যদি তুমি পানীৰ গঠন চোৱা এইচ টু অ' ইয়াত কেইটা লাগে এটা হাইড্ৰজেন দুটা হাইড্ৰজেন লাগে দুটা হাইড্ৰজেন লাগে আৰু কি এটা অক্সিজেনৰ অনু লাগে আৰু তেতিয়া হ'ব কি হ'ব দুটা হাইড্ৰজেন প্লাছ এটা অক্সিজেন হ'লে কি হ'ব এইচ টু অ' এটা পানীৰ অনুগঠন হ'ব ইয়াত হাইড্ৰজেনৰ পাৰমাণিকভৰ ওৱান আৰু দুটাৰ কাৰণে দুটাৰ কাৰণে টু গতিকে টু এইচ আৰু অক্সিজেনৰ পাৰমাণৱিক ভৰ কিমান আৰু অক্সিজেনৰ অক্সিজেনৰ হৈছে এইট হয়নে এইট হ'লে ছিক্সটিন গতিকে এইটো কি হ'ব টু এইজ টু ছিক্সটিন ৰেচিঅ' এইচ টুৰ পানীৰ যিটো গঠনৰ যিটো সূত্ৰ আছে টু এইচ টু ছিক্সটিন মানে হাইড্ৰজেনৰ দুই আৰু দু হাইড্ৰজেনৰ ওৱান গতিকে দুয়োটাৰ কাৰণে আছে দুই আৰু অক্সিজেনৰ পাৰমাণৱিক ভৰ হৈছে ষোল্ল গতিকে এইটো কি হ'ব মানে টু বাই ছিক্সটিন এইটো কাটিলে টুৰে ওৱান বাৰ আৰু এইট ৰে এইট বাৰ গতিকে ইয়াৰ ৰেচিঅ'টো হ'ব ওৱান ইজ টু এইট গতিকে নিশ্চয় বুজি পাইছা গতিকে পানীৰ যিটো ভৰৰ যিটো অনুপাতে এইটো সদায় ওৱান ইজ টু এইট গতিকে সেইটোৱে কৈছে যে এনেই কেমিকেল কম্পাউণ্ডছ এলিমেণ্টছ আৰ ৰিমেইনছ ছেম ইন ডেফিনেট প্ৰপচন আৰু পানীৰ অনু ক্ষেত্ৰত ওৱান ইজ টু এইট এইটো ভৰৰ যিটো ভৰ আছে এইটো ভৰ এইটো একেই থাকিব গতিকে নিশ্চয়